हेलो एवरीवन, ভালনে সকলোৰে। ইণ্ডিয়ান পলিটি ইন আসামিস এই সিরিজটোৰ লেকচাৰ নম্বৰ 73 লৈ আপোনালোকক স্বাগতম জনাইছো। সো আপোনালোকে যেহেতু জানে যে আমি ইণ্ডিয়ান পলিটি বা এম লক্ষ্মীকান্ত এই কিতাপখন ডিসকাস কৰি আছো আৰু এই কিতাপখনৰ আমি চ্যাপ্টাৰ নম্বৰ 15 ইন্টাৰ ষ্টেট ৰিলেচন ডিসকাস কৰি আছো আৰু এই চ্যাপ্টাৰটোৰ আজি আমি অন্তিম পাৰ্ট যিটো পাৰ্ট 5 এইটো ডিসকাস কৰিম। সো এতিয়ালৈকে যিমানবোৰ ভিডিঅ' আমাৰ ডিছকাছ কৰা হৈ গৈছে প্ৰত্যেকটো ভিডিঅ'ৰ একচুৱেলি এটা প্লে'লিষ্ট বনাই মই ডেছক্ৰিপশ্যনত দি দিছোঁ। প্লিজ আপোনালোকে এইখিনি ফ'ল' কৰিব, বহুত কথা আপোনালোকৰ বুজিবলৈ সুবিধা হ'ব আৰু আগলৈ বহুত বস্তু আমি যেতিয়া ডিছকাছ কৰি যাম আগৰ কনচেপ্টবিলাক এজ এ ৰেফাৰেঞ্চ ইউজ কৰিম। সো সেইবিলাক বস্তু আপোনালোকে চালে আপোনালোকৰ বুজিবলৈ বহুত ইণ্টাৰেষ্টিং লাগিব। সো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যাতে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। সো আজি আমি এই পাৰ্টটোত জোনেল কাউন্সিল এই টপিকটো ভালকৈ ডিছকাছ কৰিম। সো আহকচোন আজি পাৰ্টটো ষ্টাৰ্ট কৰোঁ। সো জোনেল কাউন্সিল বুলি ক'বলৈ গ'লে আমাৰ ইণ্ডিয়াৰ মেপখন অকণমান ব্লাৰ হৈছে এইটো বস্তুৰ, তাৰ বাবে চৰি সেইটো। সো ছটা মেইন কাউন্সিল, অ'কে। প্ৰথমতে যদি আমি চাবলৈ যাওঁ নৰ্দাৰ্ণ কাউন্সিল, আমি ডিছকাছ কৰিম বাৰু এইখিনি, এইখিনি আপুনি চাবলৈ পাইছে অলপ লাইট অৰেঞ্জ কালাৰ। দেন ৱেষ্টাৰ্ণ যিটো জোনেল কাউন্সিল, এইখিনি দেখিবলৈ পাইছে মহাৰাষ্ট্ৰ, গুজৰাট। চেণ্ট্ৰেল কাউন্সিল, আপুনি উত্তৰ প্ৰদেশ আহি যায় ইয়াত, মধ্যপ্ৰদেশ, ছত্তীশগড় এইবোৰ আহি যায়। ইষ্টাৰ্ণ কাউন্সিলৰ এইবোৰ বিহাৰ, ঝাৰখণ্ড, উৰিষ্যা, ৱেষ্ট বেংগল, এইখিনি আহি যাব। দেন ছাউদাৰ্ণ জোনেল কাউন্সিলত আপোনাৰ এইখিনি দেখি দিব, আপোনাৰ তেলেংগানা, আন্ধ্ৰপ্ৰদেশ, আপোনাৰ কেৰেলা, তামিলনাডু, কৰ্ণাটকা, এইবিলাক ৰাজ্য আহি যায়। আৰু নৰ্থ ইষ্টাৰ্ণ জোনেল কাউন্সিল, এইখিনি আহি যায়। সো এইখিনি আমি ভালকৈ ডিটেইলছত ডিছকাছ কৰিম। সো মই এইটো এজিউম কৰি লৈছোঁ যে আপুনি লক্ষ্মীকান্তৰ যিখন ফিফ্থ নাইবা ছিক্সথ যিকোনো এখন এডিশ্যন সন্মুখত মেলি পেলাই পঢ়িবলৈ চেষ্টা কৰিছে। সো কথাটো এইটো যে জোনেল কাউন্সিল এইটো একচুৱেলি এটা ষ্টেটুটৰী অৰ্গেনাইজেশ্যন। সো ষ্টেটুটৰী আৰু যিটো কনষ্টিটিউশ্যনেল বহুতৰ মাজত কনফিউজন লাগি থাকে, বুজি নাপায় একচুৱেলি। কথাটো কি যে কনষ্টিটিউশ্যনেল বডি সেইবিলাক হয় যিবিলাকৰ বিষয়ে আমাৰ কনষ্টিটিউশ্যনত মেনশ্যন আছে উইথ এন আৰ্টিকল, থ্ৰু এন আৰ্টিকলৰ বিষয়ে সেইটো মেনশ্যন কৰি দিয়া হৈছে কনষ্টিটিউশ্যনত। আৰু ষ্টেটুটৰী অৰ্গেনাইজেশ্যন সেইবোৰ হয় যিবিলাক যিকোনো এখন এক্টৰ থ্ৰুৱেদি ষ্টাৰ্ট কৰা হৈছে। সো এই কথাখিনি খুব ভালকৈ বুজি ল'ব, প্ৰত্যেকটো ষ্টেপত আপোনালোকৰ প্ৰয়োজন হ'ব। সো জোনেল কাউন্সিল কি হয়, এটা ষ্টেটুটৰী অৰ্গেনাইজেশ্যন হয়, মানে যিকোনো এখন এক্টেৰে ষ্টাৰ্ট কৰিছিলে। কোনখন এক্ট দি পেলাই ষ্টাৰ্ট কৰিছিলে? ষ্টেটছ ৰিঅৰ্গেনাইজেশ্যন এক্ট অফ 1956 দি পেলাই জোনেল কাউন্সিলসমূহ ষ্টাৰ্ট কৰা হৈছিলে। সো প্ৰথমে যি ভাৰতৰ পাঁচটা জোনেল কাউন্সিল একচুৱেলি গঠন কৰা হৈছিলে, নৰ্দাৰ্ণ, চেণ্ট্ৰেল, ইষ্টাৰ্ণ, ৱেষ্টাৰ্ণ আৰু ছাউদাৰ্ণ, অ'কে। আৰু সেইবিলাক প্ৰত্যেকৰে এটা প্ৰভিঞ্চিয়েল জ'ন আছিলে। আৰু চাবলৈ গ'লে ইয়াত একচুৱেলি কি হয়, যেতিয়া জোনেল কাউন্সিলবিলাক গঠন কৰা হৈছিলে বহুত ফেক্টৰ ইয়াত কনচিডাৰ কৰা হৈছিলে, যে নেচাৰেল ডিভিজন যিবিলাক কাউণ্ট্ৰি আছিলে সেইবিলাকৰ, বা ৰিভাৰ ছিষ্টেম হওক, বা কমিউনিকেশ্যন হওক, বা কালচাৰেল বা লিংগুইষ্টিক যিটো প্ৰিফাৰেঞ্চ দিয়া হৈছিলে, স্পেচিয়েলি যদি ইষ্টাৰ্ণ আমি চাবলৈ যাওঁ বা আমি নৰ্দাৰ্ণ যদি চাবলৈ যাওঁ। সো এইবিলাকৰ ইকনমিক ডেভেলপমেণ্ট, ছিকিউৰিটি আৰু ল' এণ্ড অৰ্ডাৰ চাই পেলাই এইখিনি গঠন কৰা হৈছিলে। এতিয়া কথাটো হ'ল যে জোনেল কাউন্সিল গঠন যেতিয়া কৰি দিয়া হ'ল, তাৰপিছত ইয়াৰ মেম্বাৰ্ছ লাগিব। সো মেম্বাৰ্ছ যদি আমি চাবলৈ যাওঁ, হোম মিনিষ্টাৰ, গৃহমন্ত্ৰী যিজন চেণ্ট্ৰেল গভৰ্ণমেণ্ট, যিবিলাক ষ্টেট এখন পাৰ্টিকুলাৰ জোনেল কাউন্সিলত ইনভল্ভ আছে, চাপ'জ চাৰিখন ষ্টেট ইনভল্ভ আছে, সেই চাৰিখন ষ্টেটৰ চিফ মিনিষ্টাৰ মেম্বাৰ হ'ব। আৰু প্ৰত্যেকখন ষ্টেটৰ দুজনকৈ মিনিষ্টাৰ, কি মিনিষ্টাৰ হ'ব সেইটো কিন্তু মেনশ্যন কৰা নাই, দুজনকৈ মিনিষ্টাৰ মেম্বাৰ হ'ব। এইবিলাক কথা কেতিয়াবা চাওক, আপোনালোকক সুধি দিব পাৰে, তিনিজন বুলি সুধি দিব পাৰে বা এজন বুলি সুধি দিব পাৰে, এইবিলাকত কনফিউজন নকৰিব, এইবোৰ লগে লগে ক্লিয়াৰ কৰি থৈ দিয়ে ভাল, বিকজ এনেকুৱা কথাবিলাকেই মেইনলি সোধা যায়। সো আৰু কি হয়, আমি ডাঙৰ ডাঙৰ কনচেপ্টবোৰ শিকি লওঁ, কিন্তু সৰু চিলি মিষ্টেক হৈ যায় কেতিয়াবা। সো এইবিলাক কথা খুব মন দি পঢ়িবলৈ চেষ্টা কৰিব, আপোনালোকে পাৰিলে হাইলাইটাৰ আণ্ডাৰলাইন কৰি থৈ দিব এইবিলাক বস্তু। আৰু ইউনিয়ন টেৰিটৰীৰ যিবিলাক এডমিনিষ্ট্ৰেটৰ থাকে সেইবিলাকো মেম্বাৰ হয়। সো ইয়াত কি হয়, আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে, আমাৰ যিজন চেণ্ট্ৰেল হোম মিনিষ্টাৰ, এওঁ চেয়াৰমেন হয়। পাঁচখন জোনেল কাউন্সিল ইয়াৰ যদি মিটিং হয়, চাপ'জ এতিয়া নৰ্দাৰ্ণ জোনেল কাউন্সিলৰ মিটিং হ'ব, তাৰ চেয়াৰমেন কোন হ'ব, চেণ্ট্ৰেল হোম মিনিষ্টাৰ ইয়াৰ মিটিং হ'ব। আৰু চিফ মিনিষ্টাৰজন এজ এ ভাইচ চেয়াৰমেন হিচাপে কাম কৰিব, এইখিনি কথা মনত ৰাখিব। এতিয়া কথাটো হৈছে যে এই যিবিলাক
জোনেল কাউন্সিল আছে ইয়াত কি হয় কিছুমান ইনভাইটিও থাকে ইনভাইটি মানে মেম্বাৰছ ইয়াৰ বাহিৰেও কিছুমান ইনভাইট কৰা হয় এছ'চিয়েট জোনেল কাউন্সিল সো এওঁলোকে কিন্তু কি হয় ইনভাইটিবিলাকে এওঁলোকে ভোট দিব নোৱাৰে কোন কোন থাকে যে প্লেনিং কমিশনে নমিনেট কৰা কিছুমান মেম্বাৰ থাকিব প্লেনিং কমিশন বৰ্তমান এতিয়াতো নাই কিন্তু নীতি আয়োগ বুলিও লিখা নাই কিতাপত সেইটো লাগিলে ফিফ্থ এডিশ্যন হওক বা ছিক্সথ এডিশ্যন প্লেনিং কমিশন বুলিয়ে দি থৈছে সো এতিয়ালৈকে যিহেতু এখন লেটেষ্ট এডিশ্যন আপোনালোকে তেনেকৈ লিখিব লাগিব চিফ ছেক্ৰেটাৰী অফ দ্য গভৰ্ণমেণ্ট অফ ইচ ষ্টেট মানে যিমানকেইখন ষ্টেট আছে তাৰ চিফ ছেক্ৰেটাৰী মেম্বাৰ হ'ব তেওঁলোকে ভোট দিব নোৱাৰে ডেভেলপমেণ্ট কমিশ্যনাৰ যিবিলাক থাকে প্ৰত্যেকখন ষ্টেটৰ এওঁলোক মেম্বাৰ হ'ব এতিয়া কথাটো হৈছে এই জ'নেল কাউঞ্চিলবিলাক যে গঠন কৰা হয় বিভিন্ন ধৰণৰ কোঅপাৰেশ্যন হওক বা কোঅৰ্ডিনেশ্যন ষ্টেটৰ মাজত বা ইউনিয়ন টেৰিটৰী বা চেণ্টাৰৰ মাজত সেইবিলাক গঠন কৰা হয় আৰু ইয়াত যিকোনো ধৰণৰ ৰেকমেণ্ডেশ্যন থাকে ইকনমিক বা ছ'চিয়েল প্লেনিং বা যিবিলাক লিংগুইষ্টিক মাইনৰিটিজ আছে বা যিবিলাক বৰ্ডাৰ ডিছপিউটছ আছে ইণ্টাৰ ষ্টেট ট্ৰান্সপৰ্ট এইবিলাক বস্তু চব ভালকৈ চালি জাৰি পেলাই সেইবিলাকত মন দিয়া হয় এটা কথা মনত ৰাখিব যে জ'নেল কাউঞ্চিল এটা এডভাইজৰী বডিহে হয় কিন্তু এইবিলাক কথা সুধিব পাৰে যি এডভাইজ দিব এইটো মেণ্ডেটৰী নহয় যে মানিবই লাগিব এটা এডভাইজৰী বডি বুলিয়ে লিখা আছে এতিয়া কথাটো কি প্ৰত্যেকখন জ'নেল কাউঞ্চিলৰ কিছুমান অবজেক্টিভ মেনশ্যন কৰা হৈছে কেতিয়াবা কেতিয়াবা এইবিলাক আপোনালোকক সুধিব পাৰে বা এনালাইজ কৰিবলৈ দিব পাৰে বা জানিবও লাগে এইবিলাক কথা ইম'শ্যনেল ইণ্টিগ্ৰেশ্যন অফ দ্য কাণ্ট্ৰি চাওক আমাৰ দেশখনত কিমান বিভিন্নতা আছে কিমান জাতি সম্প্ৰদায় ভাষা আছে চ' জ'নেল হিচাপত যদি আমি কৰি দিয়া হয় দেশখনত নাম্বাৰ অফ জ'ন কমি যাব নাম্বাৰ অফ ষ্টেট যিমান আছিলে নাম্বাৰ অফ জ'ন এতিয়া কমি গ'ল তাতকৈ চ' কি হৈ যাব এটা ইম'শ্যনেল ইণ্টিগ্ৰেশ্যন জ'নবিলাকৰ মাজত আহি যাব প্ৰত্যেকখন জ'নে প্ৰত্যেকখন জ'নক হেল্প কৰিব এখন জ'নত থকা ষ্টেটবিলাকৰ নিজৰ মাজত হেল্পবোৰ হ'ব চ' এনেকুৱা বস্তুবোৰ ডেভেলপ হ'বলৈ ল'ব চ' ইয়াৰ বাহিৰেও ষ্টেটৰ কনচিয়াছনেছ ষ্টেটৰ যিবিলাক ইম্পৰ্টেণ্ট ফেক্টৰ আছে সেইবিলাকৰ ওপৰত গ্ৰ'থ ৰিজিয়নেলিজিম প্ৰত্যেকখন ষ্টেটৰ নিজৰ যিটো ৰিজিয়নেলিজিম আছে লিংগুইজিম যিটো আছে লিংগুইষ্টিক মাইনৰিটি বা লিংগুইষ্টিক প্ৰিফাৰেঞ্চৰ যিটো আছে বা পাৰ্টিকুলাৰিষ্টিক ট্ৰেণ্ডছ আছে এইবিলাককো আগবঢ়াই নিব লাগে ইয়াৰ বাহিৰেও এইটো কোৱা হৈছে যে বিভিন্ন ক্ষেত্ৰত কি হৈ যায় চাপ'জ এখন পাৰ্টিকুলাৰ ষ্টেট ভাঙি দিয়া হ'ল কিন্তু যেতিয়া এখন পাৰ্টিকুলাৰ ষ্টেট ভাঙিও দিয়া যায় সেইখন ষ্টেট যদি এটা জ'নৰ ভিতৰত থাকে চ' বিশেষ এটা ইয়াৰ ওপৰত প্ৰভাৱ নপৰে চ' এই আফটাৰ এফেক্ট অফ দ্য ছেপাৰেশ্যন এইবিলাকো ৰিমুভ কৰিবৰ কাৰণে ৰিঅৰ্গেনাইজেশ্যন কৰিবলগীয়া হ'ল বা ইণ্টিগ্ৰেশ্যন বা ইকনমিক এডভান্সমেণ্ট এইবিলাকৰ হিচাপত চিংক্ৰনাইজ যদি কৰিব লাগে জ'নেল কাউঞ্চিলৰ কনচেপ্টটো বহুত হেল্প কৰে ইয়াৰ বাহিৰেও বহুত এনেকুৱা ধৰণৰ ইছ্যু থাকে য'ত চেণ্টাৰ আৰু ষ্টেটে একেলগে কোঅপাৰেট কৰিব লাগে যাতে ছ'চিয়েল আৰু ইকনমিক মেটাৰবিলাক চেণ্টাৰ আৰু ষ্টেটৰ মাজত থ্ৰু জ'নেল কাউঞ্চিল কোঅপাৰেট হয় প্ৰপাগেট হয় আৰু সেইবিলাক আইডিয়াজ হওক বা এক্সপিৰিয়েঞ্চ হওক সেইবিলাক বেলেগ বেলেগ পলিচিজ হওক যিকোনো ধৰণৰ এডুকেশ্যন পলিচি হেল্থ হওক দুখীয়াসকলৰ কাৰণে হওক বা মাইনৰিটিজৰ কাৰণে যিকোনো ধৰণৰ পলিচিবিলাক ইমপ্লিমেণ্ট কৰিবলৈ সুবিধা পায় চ' চেণ্টাৰ আৰু ষ্টেট বা জ'নৰ মাজত এই সহযোগিতাটো থাকিব লাগিব নেক্সট কি কৈছে যে ইয়াত চেণ্টাৰ আৰু ষ্টেট বা বেলেগ বেলেগ জ'নৰ মাজত এটা ছাকচেছফুল আৰু স্পীডি এক্সিকিউশ্যন বিভিন্ন ধৰণৰ ডেভেলপমেণ্ট প্ৰজেক্টৰ থ্ৰুৱেদি হ'ব পাৰে এইবিলাক বস্তুৰ বহুত ইম্পৰ্টেঞ্চ আছে যে বেলেগ বেলেগ জ'নেই হৈ যাওক বা চেণ্টাৰ আৰু ষ্টেটৰ মাজত হওক সৰু কথাবিলাক এইবিলাক যদি ছাকচেছফুলি স্পীডি ৱেইট কৰিব লাগে তেনেহ'লে এই জ'নেল কাউঞ্চিলটো বহুত ইম্পৰ্টেণ্ট হয় নেক্সট কোৱা হৈছে যে আমাৰ পলিটিকেল যিটো ইকুইলিব্ৰিয়াম এইটো ইম্পৰ্টেণ্ট হয় বিভিন্ন ধৰণৰ ৰিজিয়নৰ ক্ষেত্ৰত মানি লওক এখন ষ্টেট দুখন কেইখনমান ষ্টেট লগালগিকৈ আছে আৰু এটা পাৰ্টিকুলাৰ ষ্টেটত এটা পলিটিকেল পাৰ্টি নতুনকৈ আহিছে চ' কি হ'ব এতিয়া এই পলিটিকেল পাৰ্টিবিলাকে চাপ'জ যদি তেওঁলোকৰ মাজত সহযোগিতা নাথাকে এটা জ'ন হিচাপত যদি নাথাকে এই পলিটিকেল পাৰ্টি আৰু এইটোৰ পলিটিকেল পাৰ্টিৰ লগত নিমিলে এনেকুৱা কিছুমান ডিচিশ্যন ল'ব পাৰে বা এনেকুৱাকৈ চাপ'জ ৰাস্তা এটা বনাই দিম বা আমি ডেম এটা বনাই দিম বা যিকোনো এনেকুৱা ধৰণৰ এটা ষ্টেপ ল'ম বা ৰিভাৰ এখন গৈ আছে সেইবিলাকৰ লৈ পেলাই কি হ'ব প্ৰব্লেম হ'ব পাৰে যিবিলাক আমি ছাউদাৰ্ণ ষ্টেটবিলাকত প্ৰায়ে দেখিবলৈ পাওঁ চ' জ'নেল হিচাপত যেতিয়া ৰখা হ'ব কি হ'ব এটা একাগ্ৰতা থাকিব চিফ মিনিষ্টাৰসকলৰ মাজত এটা মানে ইউনিটি থাকিব তেওঁলোকৰ মাজত যিহেতু বৈঠকবিলাক হৈ থাকে চ' তেওঁলোকে এজ এ ফ্ৰেণ্ডলি ৱেত কাম কৰিব এজ এ জ'ন হিচাপত চ' তেওঁলোকৰ এইটো এটা ইম্পৰ্টেঞ্চ থাকিব যে আমি আমাৰ জ'নটোৰ কাৰণে কাম কৰিব লাগে চ' পলিটিকেল ইকুইলিব্ৰিয়াম লাগিলে যিকোনোৱে পাৰ্টি নহওক সেইটো বস্তু মেইনটেইন কৰা হয় ওকে নেক্সট আমি ডিছকাছ কৰিম নৰ্থ ইষ্টাৰ্ণ কাউন্সিল চ' নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এইখনো এজ এ ছেপাৰেট এক্ট অফ পাৰ্লিয়ামেণ্ট চ' এনেকুৱা কথা কেতিয়াবা সুধিব পৰা যায় যে নৰ্থ ইষ্টাৰ্ণ কাউন্সিলখন কি কনষ্টিটিউচনেল বডি হয় নেকি ন' নৰ্থ ইষ্টাৰ্ণ কাউন্সিলো এটা ষ্টেটুটৰী বডি হয় ওকে চ' নৰ্থ ইষ্টাৰ্ণ কাউন্সিল
1971 যেটো নর্থ ইস্টার্ন কাউন্সিল এক্টৰ থ্ৰুইডি ষ্টাৰ্ট কৰা হৈছিল কোন গিখন ষ্টেট আছে আমাৰ আঠখন ষ্টেট আমি জানো অলৰেডি যে অসম মণিপুৰ মিজোৰাম অৰুণাচল নাগালেণ্ড মেঘালয় ত্ৰিপুৰা আৰু সিকিম এই নর্থ ইস্টার্ন কাউন্সিলৰ যিবিলাক ফাংচন আছে জোনেল কাউন্সিলবিলাক যিবিলাক অলৰেডি আমি ডিছকাছ কৰিলোঁ একেই হ'ব ইয়াৰ বাহিৰেও ইয়াত কিছুমান ফৰ্মুলা যিবিলাক আছে ৰিজিয়নেল প্লেনিং হিচাপত বা কমন ইম্পৰ্টেঞ্চৰ হিচাপত সেইবিলাক প্লেনিং কৰা হয় আৰু টাইম টু টাইম বিভিন্ন ধৰণৰ মেজাৰমেণ্ট ইয়াত লোৱা হয় মেম্বাৰসকলৰ মাজত ইয়াত মিটিং কৰা হ'ব বিভিন্ন ধৰণৰ ইয়াত ছিকিউৰিটি বা পাব্লিক অৰ্ডাৰ মেইনটেইন কৰিবলৈ বহুত ধৰণৰ আলোচনা বিলোচনা কৰা হয় চ' আপোনালোকে যদি কিতাপত চাই গৈছে ইয়াত যিটো জোনেল কাউন্সিলৰ এটা আভাস দিয়া হৈছে এইটো জানিব লাগে যিকোনো কথাত সুধি দিব পাৰে কিন্তু দেই এইবিলাক বস্তু ইগনৰ নকৰিব কেতিয়াবা হেডকোৱাৰ্টাৰ সুধি দিব পাৰে যে নৰ্দাৰ্ণ জোনেল কাউন্সিল যিটো হ'ল এই নৰ্দাৰ্ণ জোনেল কাউন্সিলৰ হেডকোৱাৰ্টাৰ হ'ল দিল্লী কোনকেইখন ৰাজ্য আছে ইয়াত হিমাচল প্ৰদেশ হাৰিয়ানা পঞ্জাৱ ৰাজস্থান দিল্লী চণ্ডীগড় জম্মু এণ্ড কাশ্মীৰ এণ্ড লাডাখ এইবোৰ ইউনিয়ন টেৰিটৰী সেন্ট্রেল জোনেল কাউন্সিল কোনকেইখন ষ্টেট হ'ব ইয়াত উত্তৰ প্ৰদেশ উত্তৰাখণ্ড ছত্তীশগড় আৰু মধ্যপ্ৰদেশ চাৰিখন ষ্টেট আহি গ'ল ইয়াত হেডকোৱাৰ্টাৰ ক'ত আছে এলাহাবাদ ইষ্টাৰ্ণ জোনেল কাউন্সিলত কি কি আহিব বিহাৰ আহিব ঝাৰখণ্ড আহিব মেপখন মনত পেলাই লওক আপোনালোকে ৱেষ্ট বেংগল আৰু উৰিষ্যা ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে কলকাতা ৱেষ্টাৰ্ণ জোনেল কাউন্সিলৰ ইয়াৰ ষ্টেটকেইখন হ'ল গুজৰাট মহাৰাষ্ট্ৰ গোৱা দাদৰা নগৰ হাভেলি এণ্ড দমন এণ্ড দিউ আৰু ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে মুম্বাই সাউদার্ণ জোনেল কাউন্সিলত কি কি আছে অন্ধ্রপ্রদেশ তেলেঙ্গানা কর্ণাটক তামিলনাডু কেরালা আর পুডুচেরি আছে ইয়ার হেডকোয়ার্টার আছে চেন্নাই সো এনেকা কথাবলে কেতিয়াবা সুধি দিব পারে যে সেন্ট্রাল জোনেল কাউন্সিল আমি বড় নিউ দিল্লি কলকাতা মুম্বাই চেন্নাই জানোয়ে কিন্তু এলাহাবাদ তো কেতিয়াবা কনফিউজ হয়ে পেলে আপনার বোলে লখনৌ বলে সুধি দিলে বা ভোপাল বলে সুধি দিব পারে সো এইবিল বস্তু অল্প মন দিব সৰু সৰু বস্তু এবাৰ দুবাৰমান চাই গেলে এইবিলাক বস্তু আপোনালোকৰ শিকি লোৱা যায় ফেকচুয়েল প্রশ্নই সুধিব পারে কেতিয়াবা প্রিলিমসত বা জানিব লাগে নট অনলি এক্সাম পইণ্ট অফ ভিউ জানিব লাগে এইখিনি চ' ইয়াৰ লগতে আমাৰ যিটো ইণ্টাৰষ্টেট ৰিলেশ্যন চেপ্টাৰটো শেষ হ'ল বাৰু শেষ কৰাৰ আগতে মোক এটা কমেণ্ট বক্সত আনচাৰ দিয়ক যে নৰ্থ ইষ্টাৰ্ণ কাউন্সিল অলৰেডি মই পঢ়াই আহিছোঁ জাষ্ট এইখন কেতিয়া গঠন কৰা হৈছিলে মোক কমেণ্ট বক্সত ইয়াৰ আনচাৰটো প্লিজ দিব চ' নেক্সট চেপ্টাৰ আমি প্ৰায়ে আলোচনা কৰিয়ে আহিছোঁ যে ডিছকাছ কৰিম কৰিম বুলি ইমাৰজেঞ্চিৰ বিষয়ে আমি ডিছকাছ কৰিম চেপ্টাৰ নম্বৰ 16 ভালকৈ ডিছকাছ কৰিম চ' প্লিজ যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আমি বহুত ডিটেইলছত গোটেই কথাখিনি ডিছকাছ কৰি গৈ আছোঁ আপোনালোকৰ সুবিধাৰ কাৰণে যে আপোনালোকৰ কনচেপচুৱেল ক্লিয়াৰিটি যাতে হৈ যাওক বিকজ মই যেতিয়া নিজেই পঢ়িবলৈ ষ্টাৰ্ট কৰিছিলোঁ বহুত বস্তুত মোৰো এই কনফিউজন আছিলে বিভিন্ন ধৰণৰ এক্সপাৰ্ট বা বেলেগ বেলেগ লগত কথা পাতি শিকিবলগীয়া হৈছিলে চ' কি হৈ যায় অলপ টাইম কনজিউমিং হৈ যায় বা কিছুমান ভুল ধাৰণা আমি যদি নিজেই ষ্টাৰ্ট কৰোঁ হৈ যায় চ' এনেকুৱা ধৰণৰ এটা গাইডেঞ্চ আপোনালোকে যদি পায় বহুত ক্ষেত্ৰত সুবিধা হয় আৰু মই এইটো ইমান কুইক ৱেত বনাই আছোঁ যে আপোনালোকে যদি মোৰ ভিডিঅ'টোৰ লগত কিতাপখন মেলিও লয় আপোনালোকৰ এটা ৰিডিং হৈ যাব ওৱান টাইম ৰিডিং হৈ যাব ছেকেণ্ড টাইম ৰিডিং আপোনালোকে নিজেই কৰিব পাৰিব গোটেই কথাখিনি যিহেতু খুটিনাটি মাৰি আমি ডিছকাছ কৰিছোঁৱেই চ' প্লিজ যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে আপোনালোকৰ লগতে আপোনালোকৰ ফ্ৰেণ্ডছ বা অন্যান্য যিসকল এক্সপিৰিয়েণ্ট যিসকলে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰো বহুত সুবিধা হয় চ' নেক্সট পাৰ্টত আকৌ লগ পাম ভিডিঅ'টো প্লিজ লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব চ' আজিৰ বাবে ইমানেই টেক কেয়াৰ থেংক ইউ এণ্ড জয় হিন্দ